কামৰূপৰ হাজোৰ বৰং গৈত ৰাজ্যৰ ৰূপত কাপ পাইছোঁ। ৰাজ্যৰ ৰূপত গৈ এইবাৰ কাপ পাইছোঁ। হাজোৰ বৰং গৈত সংঘটিত হল এক চাঞ্চল্যকৰ ঘটনা। বিলাসী বাহনেৰে চুৰি ছাগলী সৰবৰাহ কৰি ৰাজ্যৰ ৰূপত পৰিল ছাগলী চোৰ। দীৰ্ঘদিন ধৰি বিভিন্ন প্ৰান্তৰ পৰা ছাগলী চোৰকে ধৰি ড্ৰাগছ সৰবৰাহ কৰি আহিছিল অজগৰ আলীয়ে। হাজোৰ কলিতাকুচিৰ পৰা ছাগলী চোৰ কৰি তীব্ৰ গতিত পলাওঁতেই সংঘটিত হৈছে এক পথ দুৰ্ঘটনা। এই পথ দুৰ্ঘটনাৰ ফলতে কলিতাকুচিৰ ৰীমা বেগম নামৰ কিশোৰী এগৰাকী গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈ জি এন চি এইচৰ চিকিৎসাধীন হৈ আছে। পিছত উত্তেজিত ৰাইজে বৰংগৈস্থিত চোৰৰ বাসগৃহত উপস্থিত হৈ পৰিৱেশ উজ্জ্বল কৰি বিলাসী বাহন লণ্ডন ভণ্ডাৰ লগতে চুৰলোকিত কৰে। দুগৰাকী গভাৰ চোৰ এগৰাকী হাজোৰ আৰু খ্যাত কৰাৰ লগতে অজগৰৰ পত্নীক আৰক্ষীয়ে থানালৈ লৈ যায়। এই লৈ এতিয়া অঞ্চলটোত চেপা উত্তেজনা অব্যাহত আছে। এইখিনি জেগাত আছোঁ, গাঁওখনৰ নাম্বাৰ কি নাজানো, চোৰৰ ঘৰত হয় নেকি? অঁ, এই চোৰৰ ঘৰত, বৰ্তমান চোৰৰ ঘৰত আছোঁ। এইটো চোৰৰ ঘৰ বুলি ক'ব, চোৰক ৰক্ষণাবেক্ষণ দিয়া ঘৰ। কি হৈছিলে? কি হৈছিলে মানে, কলিতাকুচিৰ পৰা কলিতাকুচি বাহনবুলিৰ পৰা ছাগলী চুৰ কৰি আনিছিলে। ছাগলী চুৰ কৰি আনি পেলাই আপোনাৰ কলিতাকুচিৰ চকত দুখন বেটাৰী ৰিক্সা, ছোৱালী এজনী আৰু কিমান বাইকটো পৰিছে ৰাস্তাত হিচাপে নাই, তেনেকৈ খুন্দিয়াই থৈ আহিছে। আৰু ছোৱালীজনীৰ অৱস্থাটো সংকটজনক বুলি গম পাইছোঁ। ছোৱালীটো আমাৰ বাউণ্ডবুৰীৰে হয়, বাউণ্ডবুৰী ছোৱালী। কি গাড়ী? ছুইফ্ট ডিজায়াৰ এখন 2269 গাড়ী নাম্বাৰ, ছুইফ্ট ডিজায়াৰ সেইখন গাড়ীৰে। আমি পিছে পিছে খেদি আছিলোঁ, সি এনেকৈ আহিছে মানে কি, কুলেনৰ টেংকি ক'ৰবাত পৰিছে, বাম্পাৰ ক'ৰবাত পৰিছে, নাম্বাৰ প্লেট নে কি ক'ত কি ৰাস্তাত পৰিছে গম নাপাওঁ, মানে ৰাস্তাত যাকে পাইছে তাকে মানে কি খেদি খেদি আহি পেলাই মাৰি আহি আছে মানে সি। তাৰপিছত আহি পেলাই আমি আগলৈ গুচি গ'লোঁ, অকণমান আগলৈ গৈ পেলাই তাতে সুধিলোঁ, কৈছে নহয় গেট থকা ঘৰটোত সোমাইছে। এই ঘৰৰ মালিক তেওঁ চোৰ জানো? অৰিজিনেলি চোৰ। কি নাম তেওঁ? আজগৰ আলী। কাৰণ কিয় অৰিজিনেলি চোৰ বুলি কৈছোঁ, যিহেতু তেওঁ দৰ্জাখন আগতে খোলা আছিলে, আমি অহাৰ পিছত বন্ধ কৰিছে, তাতে আপুনি কি বুজি পাব? আপুনি কি বুজিব তাতে? যদি তেওঁ যদি চোৰক যদি ৰক্ষণাবেক্ষণ দিয়া ঘৰ নহয় বা চোৰক তেওঁ যদি চোৰ নহয়, তেওঁ গেটখন অৰিজিনেলি খোলা ৰাখিব লাগিছিলে। ছাগলী পাইছিলে, তেওঁ নিজে কোৱা কথা, ছাগলী চাৰিটা আগত নুমাই থৈ আহিছে। তেওঁ মাইকীয়ে কোৱা কথা, ছাগলী আগত নুমাই থৈ আহিছে। আৰু ছাগলী অলৰেডি আপুনি গাড়ীখন এতিয়া চেক কৰিলে পাব, ছাগলীৰ মুঠ বা গু চু গোটেই পৰি আছে, গোটেইখিনি বস্তু পৰি আছে গাড়ীখনত। এজন পোৱা গৈছে, তেওঁ ইয়াতে যোগালী কাম কৰি থকা বুলি কৈছিলে আৰক্ষী অহাৰ পিছত। আমি কৈছোঁ বোলে সেইজনক দেখা নিচিনা লাগিছে, সেইজনক আপুনি অকণমান হেৰি কৰক, তেওঁৰ ওপৰত আমাৰ ছাছপেক্ট আছে। তেওঁক যেতিয়া ক'লে মিস্ত্ৰী, দম দি সোধাৰ পিছত মিস্ত্ৰী কৈছে অকণমান আগত আহিছে। অকণমান আগততো আমি আহিছোঁ, তেওঁ ক'ৰ পৰা যোগালী হ'লি? তাক ধৰিলোঁ তেনেকৈ, আৰু গিৰিয়েকক কলাই ফটা পঠাইছে এই মাইকীজনীয়ে। অসমৰ সংবাদ জগতখনৰ বাবে এক সুখবৰ। নৰূপ নহাজাৰে প্ৰায় 30 বছৰীয়া অভিজ্ঞতা পুষ্ট সাপ্তাহিক কবচ পুনৰ এবাৰ ৰাজ্যৰ মাজলৈ। স্বত্বাধিকাৰী প্ৰণীতা কলিতাৰ দ্বাৰা প্ৰকাশিত আৰু অমৰজ্যোতি প্ৰিণ্টাৰ্ছ গুৱাহাটী কমাৰ্চ কলেজৰ বিপৰীত ফালে মুদ্ৰিত। আমাৰ ঠিকনা মুখ্য কাৰ্যালয়, অসম ফৰেষ্ট স্কুল, হৰি মন্দিৰ পথ, গুৱাহাটী। আৰু অস্থায়ী কাৰ্যালয়, কলিতা মাৰ্কেট, বিজয়নগৰ, কামৰূপ, অসম। মোবাইল নং 9435114666 আৰু 7002472813। মেইল আইডি প্ৰভাতী অসম @gmail.com।